ডিকেডি কলেজ আগতে আহিছিলোঁ সদায় কিন্তু বহু দিনেই হ'ল ইয়ালৈ নহা আজি আকৌ মন গ'ল ভাবিলোঁ সোঁৱৰণিৰ শুকান পাত খিলা আকৌ এবাৰ লুটিয়াইছে মনত পৰেনে তোমাক যে লগ পাই সুধিছিলোঁ কি খবৰ তুমি কৈছিলা ভাল আৰু তুমিও সুধিছিলা তোমাৰ পিছে কি খবৰ তেতিয়া মই কৈছিলোঁ মোৰনো আৰু কি সেই একেই দিন একেই ৰাতি কেৱল দিন বাৰ মাহ বছৰ বাকীচোন সকলো একেই হৈ ৰৈ যায় আৰু কথাষাৰ শুনি যে তুমি এটি হাঁহি মাৰিছিলা বলি আগু কোনজন বিধাতাই চজিলেহে তোমাক নিশ্চয় গৰম বন্ধৰ মাহতিৰ প্ৰজেক্ট ষ্টাৰ্ট কৰিছে কিন্তু এতিয়া আচ্ছা জীৱনত বাৰু এই কিন্তুবোৰৰ কি প্ৰয়োজন কিন্তু হেতেন এইবোৰে যেনেকৈ একোটা বিষাক্ত শব্দ এতিয়াতো এইবোৰ কেৱল মোৰ স্মৃতি জোনাকী ৰাতি হাতত গিটাৰ মুখত চিগাৰেট লৈ ভাবি থকা আঁঠুৰা এক কাহিনী এতিয়াতো তুমি বিলাসী জীৱনৰ ৰাণী ৰজা হ'ল একোজন প্ৰখ্যাত আৰু চহকী ব্যক্তি ভালেই হ'ল দিয়া ভালেই হ'ল এতিয়া হয়তো তোমাৰ স্বৰ্গ সুখ ক'তনো থাকিব পাৰিবা আমাৰ দৰে জুপুৰুকি হ'ল আকাশৰ তৰাগনিৰ পৰা খেৰৰ চালি বাথৰুমত চাৱাৰৰ পৰিৱৰ্তে বিনামূলীয়া বৰষুণৰ পানী মনত পৰে কবিতা মনত পৰে কেতিয়াবা অতীতৰ কথাবোৰ তুমি মই আমি হোৱাৰ সপোনবোৰ তেতিয়া আছিলা তুমি হায়াৰ ছেকেণ্ডেৰীৰ ছেকেণ্ড ইয়েৰৰ ছাত্ৰী মোৰ মনত আছে সদায় আহা কলেজলৈ এটা বেগ আৰু এটা নীলা ছাতি হাতত তুলি বলেনকাইৰ দোকানখনেই আছিল আমাৰ আড্ডাৰ স্থলী সদায় গৈ ৰওঁ তোমাক এবাৰ দেখা পাম এটা ভৰি মাটি আৰু আনটো ভৰি বাইকত তুলি মনত পৰে কবিতা তাহানিৰ দিনবোৰৰ কথা কলেজৰ ড্ৰেছত নীলা ছাতিটো হাতত তুলি আহিছিলা কলেজলৈ বুলি বিদ্যা শপত তেতিয়া লাখ টকীয়া হাঁহিটি ওলাই পৰিছিল মোৰ মুখৰ পৰা আৰে এয়া কি তোমাৰ মুখতো তেনে হাঁহি আৰে বাহ এয়া নিশ্চয় মোৰ হাঁহিৰে কামাল সেইদিনা মোৰ কেনে লাগিছিল জানা তোমাক যেন একেথৰে চাই ৰ একেথৰে ঐ জানা জানা কথা পাত না কি গলিল কিছ দূৰ কৰো ঐ যাওঁ দে আশীৰ্বাদ দি দে কথা পাত তথাস্তু সিগাৰেট খাওঁ বল এই গ'ল আৰু চাফাই এক্সকিউজ মি ইয়েছ কলেজলৈ যোৱা এনেও কলেজৰ ড্ৰেছত কঠীয়া তুলিবলৈ নাযাওঁ বাৰু কিবা কৈছা নাই জাষ্ট ফৰ্মেলিটি কলেজ এনেই সুধিছোঁ আৰু হ'ব দিয়া আহিছোঁ বাই বাই শুনাচোন কি আৰে তুমি এইটো কৈছা মই কৈছিলোঁ নহয় মানে মই আহিছিলোঁ মানে তোমাৰ মানে নামটো মানে মই আৰে কি গাইছা নহয় মানে তোমাৰ নামটো জানিব পাৰিম নেকি কবিতা মই অৱশ্যে কবিতাক ভালেই পাওঁ দেই নাই মানে মই কবিতাক ভাল পাওঁ কবিতা লিখোঁ কবিতা শুনো ভাল পাওঁ কবিতাক বাইদেউ মোৰ নামটোতো নুসুধাই চাগে মই নিজে কৈ দিওঁ মোৰ নাম সুৰজ ঘৰ দেৰগাঁও কমাৰ গাঁৱত ঘৰত মোক বিকি বুলি মাতে
অৱশ্যে লগৰবোৰে মোক পাগল আৰু মক্কেল বুলিও মাতে দেই এক্সকিউজ মি আচ্ছা তোমাৰ হাঁহিৰ মূল্য ক'বা নেকি এবাৰ কোৱা হৃদয়খন বন্ধকত দি হ'লেও কিনি ল'ম তোমাৰ হাঁহি মোৰ হৃদয়ৰ লাফিং ক্লাবৰ বিশেষ আকৰ্ষণ হিচাপে বিশ্বাস কৰা কবিতা তুমি যিদিনাই গ্ৰহণ কৰিছিলা মোৰ ভাল পোৱাৰ প্ৰস্তাৱ উজাগৰি নিশা পাৰ কৰিছিলোঁ তোমাৰ ভাৱনা সেইদিনা হয়তো মোতকৈ সুখী আৰু কোনো নাছিল জানা এনে লাগিছিল যেন গোটেই বিশ্ব ব্ৰহ্মাণ্ডই শুনাকৈ চিঞৰি চিঞৰি কম হয় মই তোমাক ভাল পাওঁ তুমি মোৰ প্ৰেয়সী তুমি মোৰ মৰম তুমি মোৰ ভাল পোৱা তুমি মোৰ জীৱনৰ সংগী তুমি মোৰ জীৱনৰ সংগী মনত পৰে কবিতা মনত পৰে সন্ধিয়াৰ সেই হোৱাটছআপ মেছেজ হৈ নিগৰি অহা প্ৰেমত উত্তাৱল হৃদয়ৰ অনুভূতি ঐ কাইলৈ এবাৰ লগ পাম নেকি কিবা আছিল নাই এনেই আৰু বহুত দিন লগ পোৱা নাই কলেজো বন্ধ দেখাও নাই তোমাক okay I will try really of course আচ্ছা ক'ত লগ পাম কোৱা দীপকৰ তাতে লগ হ'ম দিয়া তুষাৰ আৰু টাইমটো কাইলৈ মৰ্ণিং কৈ দিম মানে মোৰ অলপ কাম আছে আজৰি হ'লে লগ কৰিম okay baba no problem অ'কে কাইলৈ লগ কৰিম তেন্তে নাও বাই তুমি এছাইনমেণ্ট বনোৱা okay bye bye মক্কেলটো আৰে তুমিও কবিতা মনত আছেনে তোমাৰ তুমিও স্বীকাৰ কৰিছিলা মৰম ভাল পোৱা লগতে সৰু সৰু অভিমান এই সকলোবোৰৰ সোৱাদ লৈ পাৰ কৰিছিলোঁ দুটি বছৰ দুটি বসন্ত কেৱল তোমাৰ লগত মনত আছে মোৰ তাহানিৰ দিনবোৰ তুমি মই আমি হোৱাৰ সপোনবোৰ মনত আছে তুমি মই আমি একেলগে পাৰ কৰা দুটি বসন্তৰ এটি এটি পল এটি এটি মুহূৰ্ত মনত আছে মোৰ সেউজীয়া উদ্যানত বহি কটোৱা সময়বোৰ সময় গতিশীল তুমি মোৰ নোহোৱা নালাগে কিন্তু কিহৰ বাবে আছিল তোমাৰ মোলৈ থকা মৰম ভাল পোৱা প্ৰেম ভুল কৰিলা কবিতা ভুল কৰিলা বিশ্বাস কৰা কবিতা তোমাৰ বাবেই নিজৰ পৰা দূৰৈত ৰাখিছিলোঁ মধুশালাৰ পিছফালৰ কেবিনটো তোমাৰ বাবেই বাদ দিছোঁ সুনীল দাৰ দোকানত সদায় আবেলি কিনা বগা ৰঙৰ চিগাৰেটৰ পেকেটটো তোমাৰ বাবেই পাহৰি গৈছিলোঁ পল্লৱ আৰু গুঞ্জনহঁতৰ আড্ডাত বহা মাৰিজুৱানাৰ পাক খোৱা তৃপ্তি তুমি কি বুজি পাবা সেমেকা ৰাতিত খিৰিকীৰ কাষত বহি লোৱা চিগাৰেটৰ খোৱা পাগল প্ৰেমিক মই পাগল প্ৰেম ভালেই কৰিলা কবিতা ভালেই কৰিলা অন্ততঃ শিকাই থৈ গলা যে জীৱনটো এখন ক্ৰিকেট মেচ টিকিলে 6 আৰু নিটিকিলে হয়তো আউট পাগল প্ৰেমিক হৈ লৈ যাম কেৱল সুখত থাকা পাগল প্ৰেম পাগল হৈ লৈ যাম